আপোনালোকে মোৰ স্বামীৰ আসল পৰিচয় কিয় নিদিলে মোক? নাহৰ, তুমি বহাচোন, আমি তোমাক বুজাই আছো তো কথাবোৰ ভালকে। মোৰ উত্তৰ দিয়ক মা। পাঁচ বছৰ বাহিৰত থাকিও তহঁতে একো সুফল কৰিব নোৱাৰিলি, গতিকে সেই খেলখন এতিয়া সমাপ্ত কৰাৰ সময় হৈ গল। মই এখন ঘৰৰ পৰা চিৰদিনৰ বাবে ওলাই যাওঁ মা। দেউতা, আপুনি ভুল নুবুজিব, মই মোৰ সন্তানটোক আৰু ফাঁকি দি থাকিব নোৱাৰোঁ। থেংক ইউ ছাৰ, আপুনি মোৰ বাবে ইমানখিনি কৰাৰ বাবে। আপোনাৰ এই সহায় মই জীৱনত কেতিয়াও নাপাহৰোঁ। ইমান ফৰ্মেলিটিজ কৰিব নালাগে, তোমাৰ ভিনদেউ মোৰ ভাল বন্ধু আছিল। সেইবোৰ অজুহাত নেদেখুৱাব আপোনালোকে মোক। ইমান ডাঙৰ বিশ্বাসঘাতকতা কিয় কৰিলে মোৰ লগত, সেইটো কওক আগতে। তোমাৰ জীৱন বচাবলে মৰি যাব দিব লাগিছিলে, কিয় বচালে আপোনালোকে? ছাৰ, মে আই কাম ইন? আহক ছাৰ। শিমলুগুৰি প্ৰজেক্টটো ৰেডি আছে, আপুনি ডকুমেণ্টছবোৰ অলপ চাই দিব নেকি? মই নিজে ফিল্ড ভিজিট কৰি আহিছোঁ, ফটোগ্ৰাফিও আছে অলপ। ঠিক আছে ছাৰ, বেয়া নাপায় যদি কথা এটা সোধো নেকি, আপুনি বাৰু কিবা প্ৰব্লেমত আছে নেকি? নাই নাই, একো নাই। নহয় মানে আপোনাক কিবা অলপ টেনশ্যনত থকাৰ নিচিনা দেখিলোঁ। নাই, এনেই কিবা এটা কথা চিন্তা কৰি আছিলোঁ। ঠিক আছে ছাৰ, কিবা হেল্প লাগিলে ক'ব। ঠিক আছে, ঠিক আছে ছাৰ। কি হ'ল, আপুনি একো উত্তৰ নিদিলে যে মোক? মই আচলতে কথাবোৰ কেতিয়াবাই তোমাক ক'ম বুলি ভাবি আছিলোঁ। ভাবি আছিলোঁ ছাৰ, আপোনাৰ বাবাক আজি ষ্টেডিয়ামত নাম লগাবলৈ নিয়াৰ কথা আছিল। যোৱাকালি আপোনাৰ মায়ে ফোন কৰি মোক জনাইছিল, নিব লাগিবনে? মহাজন দেউতা, চাহ। মই ইতিমধ্যে চিন্তা এটা কৰিছোঁৱেই। যিটো কৈছো সেইটো কৰ, চিন্তা মই কৰিম, তই কৰিব নালাগে। আপোনাৰ মতেই হ'ব দেউতা, মই মাথো ল'ৰাকেইটা গোটাই থৈছোঁ। এইটো কামৰ কাৰণে আকৌ ল'ৰা কেলেই গোটাব লগা হ'ল? তই নিজেই নোৱাৰ? পাৰো দেউতা, কিন্তু গুৱাহাটীৰ কথাটো অলপ সুকীয়া। আগতে গাঁৱত কিবা এটা কৰিবলৈ ভয় কৰা নাছিলোঁ, কিন্তু ইয়াৰ পুলিচবোৰ বৰ সাংঘাতিক। কিবা এটা বেয়া চিন্তা কৰিবলৈ লওঁহে চিধাই নীলকাপত ভৰাই ধৰিলোঁ। তই সকলো খবৰ উলিয়ালি নে? হয় মহাজন দেউতা, ছয় বজাৰলৈকে ডিউটি কৰে, আজিৰ পৰা জইন কৰিছে বোলে। আজিয়ে কামটো সমাপন কৰি পেলাওঁ নেকি? ৰ'বা নাহৰ, আজিৰ পৰা তুমি তাক স্কুললৈ অনা নিয়া কৰিব নালাগে। কিন্তু তাক দেউতাই লৈ যাব। হঠাতে আপোনালোকে এইবোৰ কি কৰি আছে? মহাজনৰ ওপৰত আমাৰ এতিয়াও সন্দেহ আছে বহুত। তোমালোক দুইটা গ'লে তোমালোক দুইটাৰে বিপদ হ'ব পাৰে, গতিকে দেউতা গ'লে অলপ সাহস হ'ব। আজিৰ পৰা ইয়াক দেউতাই স্কুললৈ নিব, আপুনি যাওক। এচি, আজি তোমাক মই স্কুলত থৈ আহিম দেই। হ'ব ককা। ব'লা, আহা আহা, মই থৈ আহিম দেই। ব'লা, তুমি মোৰ স্কুলখন দেখাই দিবা দেই। কালিৰ কথাটো কি ভাবিলা? মোৰ বাবে এয়া সম্ভৱ নহ'ব মা। তোমাৰ বাবে সম্ভৱ হয়নে নহয় সেইটো মই সোধা নাই, তুমি ঋষিকেশৰ কৰি থাকিব পাৰিবা নে নাই সেইটোহে সুধিছোঁ। মই মোৰ সন্তানটোৰ পৰা কেনেকৈ আঁতৰি থাকিব পাৰিম? তেনেহ'লে তুমি এই মিছা কথাটো সঁচা বুলি মানি ল'বই লাগিব। এইটো কেনেকৈ সম্ভৱ? মই ঋষভক কোনো কাৰণতে নিজৰ স্বামী বুলি মানি ল'ব নোৱাৰিম। তুমি তাক স্বামী হিচাপে মানি ল'ব নালাগে, কিন্তু ঋষিকেশৰ দেউতাক হিচাপে তুমি তাক যিখিনি সন্মান দিব লাগে সেইখিনি দিবই লাগিব। কিন্তু কিয়? কাৰণ ঋষিকেশে ঋষভক নিজৰ দেউতাক হিচাপে মানি আহিছে। সেই কণমানিটোৰ মনত এতিয়া ইমান ডাঙৰ আঘাত দিব নোৱাৰোঁ, নহ'লে সি ডাঙৰ হৈ
নিজকে মানুহ বুলি পরিচয় দিবলৈ লাজ পাব। সি বিদ্রোহী হৈ উঠিব আমাৰ ওপৰত। পিছত গম পোৱাতকৈ কথাবোৰ এতিয়া গম পোৱাটোৱে ভাল হ'ব। তাৰ লগৰ ল'ৰা ছোৱালীবোৰে যেতিয়া দেউতাকক কোলাত উঠি ফুৰিবলৈ যাব, দেউতাকে সিহঁতক যেতিয়া মৰম কৰা দেখিব, তেতিয়া তাৰ মনত কিমান আঘাত পাব সেয়া তুমি এবাৰ উপলব্ধি কৰিছানে? গতিকে তুমি এই পৰিস্থিতি মানিবলৈ বাধ্য হ'বই লাগিব। ক্ষমা কৰিব মা, আপোনালোকৰ এই প্ৰস্তাৱটো মই কোনো পধ্যে মানি ল'ব নোৱাৰিম। মোক বেয়া নাপাব। তোক মই অথনিৰে পৰা বাট চাই আছিলো, তই ইমান দেৰি কৰিছা আজি। আজি হস্পিটেলত বহুত কাম আছিল। অঁ, মোৰ পিছত যিজনৰ ডিউটি আছিল তেওঁৰ আকৌ আহোঁতে দেৰি হ'ল, আহি পাওঁতে সন্ধ্যা লাগিল। আহি পোৱাই নাই নহয়। নতুনকৈ অফিচত জইন কৰিছে, কামবোৰ শিকাওঁতে মেলোতে অলপ দেৰি হৈছে চাগে। নহয় অ', তাই সন্ধিয়াৰ আগে আগে আহি পাম বুলি কৈছিলে, সেইকাৰণেহে মোৰ বেছি চিন্তা লাগিছে। এই ৰচোন ৰ, তই এটা ফোন কৰচোন, মই আকৌ এইডাল লগাব নাজানো নহয়। কি হ'ল? মই আহি আছো ৰ। কলে যা তই? তাই ফোনটো অফ কৰি থব নালাগিছিল। তাইক কিবা অঘটন ঘটা নাইতো? কেনেবাকৈ মহাজনৰ মানুহে তাইক মোৰ দাখন ক'ত পায়?
বাবা। এইখন গাঁৱলীয়া খেতি কৰা হাত হয়, যদি বাচি থাকিবলৈ মন আছে তেনেহ'লে পলা, এতিয়াই পলা। এই না পেলা, পেলা বুলি কৈছ পেলা, এই নহলে না পেলা। দেউতাকে বিচাৰি গৈছে, কিন্তু এতিয়ালৈকে একো খবৰ পোৱা নাই। তাইক মই অফিচত জইন কৰাইছিলোহে। আজি প্ৰথম দিনা কিবা এনেকুৱা প্ৰব্লেম হ'ব বুলি মই সপোনতো ভবা নাছিলোঁ। আপুনি খবৰ কেনেকৈ পালে? একচুৱেলি তাইলৈ মই ফোন কৰিছিলোঁ, কিন্তু তাইৰ ফোনটো ছুইচ অফ হোৱাত মই তাইৰ অফিচলৈ ফোন কৰিলোঁ। তাত মোক ক'লে যে তাই সময়মতে ওলাই আহিছে, গতিকে মোৰ অলপ চিন্তা হোৱাত মই আপোনালোকৰ ঘৰলৈ আহিলোঁ। এতিয়া দুয়োটাৰে একো অঘটন নঘটিলেই হ'ল আৰু। আপোনাৰ ভাইটিৰ ফোন নাম্বাৰটো দিয়কচোন, তেওঁক ফোন এটা কৰক। লাভ নাই, সি ফোনটো ঘৰতে থৈ গৈছে। আপুনি বাৰু অহা যোৱা কৰা বাটটো চিনি পায় নেকি? বেয়া নাপায় যদি এবাৰ বিচাৰি যাব নেকি? আপুনি চিন্তা নকৰিব, মই আহি আছো। অঁ কাপুৰুষ, এদিন মোৰ চকুৰ সন্মুখতে মহাজন দেউতাই তোৰ ঘৈণীয়েক হত্যা কৰিছিল, আৰু আজি আজি তোৰ চকুৰ সন্মুখতে তোৰ জীয়েৰক হত্যা কৰিম। এনেকৈ এদিন নাহৰ আৰু তাই সন্তানটো আমি শেষ কৰি পেলাম। তই একো কৰিব নোৱাৰিবি। তোৰ ধৈৰ্যৰ পৰীক্ষা নল'বি কমলেশ্বৰ, ভালে ভালে তাইক এৰি দে, নহ'লে কথা বহুত বেয়া হ'ব। ঐ কি বেয়া কৰিবি হা, কি বেয়া কৰিবি? তই তেতিয়াও একো কৰিব নোৱাৰিলি আৰু এতিয়াও একো কৰিব নোৱাৰ, তই কেনেকৈ ভাবিলি হা মহাজন দেউতাই ইমান সহজতে হাৰ মানিব বুলি? ঐ মহাজন দেউতাৰ নিচিনা সিংহ পুৰুষ আমাৰ অঞ্চলত আৰু বেলেগ নাই। এটা কথা তই ভালকৈ শুনি ল, তই নাহৰক ক সৌ দেউতাহঁতৰ ওপৰত থকা কেছটো উঠাই ল'বলৈ, আৰু যদি তেনে কৰ তোৰ জীয়েৰকো মই ৰেহাই দিম। মই কাপুৰুষ নহয় কমলেশ্বৰ, আৰু মোৰ ছোৱালীজনীও ইমান দুৰ্বল নহয় যে তাই নিজৰ মানুহজনক হত্যাকাৰীক ক্ষমা কৰি দিব ইমান সহজতে। তেতিয়াহ'লে আমাৰ হাততো উপায় নাই। তোৰ সেই সময় আহি গ'ল কমলেশ্বৰ। তই নিজকে যিমান সাহসী বুলি ভাবিছ, তই আচলতে এটা কাপুৰু। তোৰ নিচিনা কাপুৰু আমাৰ গাঁৱত আৰু কোনো নাই। তোৰ ঘৈণীয়েক আমিয়ে হত্যা কৰিছিলো, তই তই সেই কথা জানিও একো কৰিব নোৱাৰিলি বিষে। তাৰপিছত তোৰ জোঁৱায়েকো মাৰিলো, তেতিয়াও তই একো কৰিব নোৱাৰিলি। তই জীৱনৰ একো কৰিব নোৱাৰিবি বিষে। বাবা!
তো আঘাত আপোনালোকেও দি আছে মা। কি তুমি কি কথা কৈছা এইবোৰ? মই তাৰ সন্মুখত আৰু অভিনয় কৰিবলৈ নোৱাৰো মা, মোক ক্ষমা কৰিব আপোনালোকে। তাৰ দেউতাক যে নাই সেই কথা তাক বুজাই ক'বলৈ দিয়ক মোক। তই ইমানকৈ ভাবি নাথাকিবি বীৰ সিং, আজি জোনালী ৰাতমাই অলপ হলেও শান্তি পাইছে, এনেকৈ মহাজনৰ পৰিয়ালটো তিল তিলকৈ শেষ হৈ যাব।